আমি যোৱা কালিয়ে ভাৰতীয় জনতা পাৰ্টীৰ তিনিচুকীয়া জিলা কাৰ্যালয়ত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ইতিমধ্যে সম্পন্ন কৰিছোঁ। তেখেতৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰি পেলাই বাৰ্তা প্ৰেৰণ কৰাৰ লগতে আজি ৰাজহুৱাভাৱে তিনিচুকীয়াৰ থানা চাৰিআলিত আমি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পাতিছোঁ, যাতে তেখেতৰ যিখিনি ভাৰতীয় জনতা পাৰ্টীৰ দলীয় কৰ্মকৰ্তাৰ লগতে যি নেকি শুভাকাংক্ষী আছে, তেখেতৰ সমৰ্থক আছে, তেখেতৰ গুণগ্ৰাহী আছে, তেওঁলোকে যাতে তেখেতক শেষ শ্ৰদ্ধাঞ্জলি জনাব পাৰে, এই লৈ পেলাই আজি এই অনুষ্ঠান।